কিছু দৃশ্য এয়া এখন ঢেকিয়াজুলিত বৰদিন সাংস্কৃতিক শোভাযাত্ৰাখন চাবলৈ শোভাযাত্ৰাখনক আদৰিবলৈ ঢেকিয়াজুলিবাসী ৰাইজে ঠাহ খাই পৰা দেখা পোৱা হৈছিল ৰাস্তাৰ দুই কাষে। ৰাস্তাৰ কাষৰ স্কুলীয়া শিশু আৰু অভিভাৱকসকলেও হাত চাপৰি আদৰাৰ দৃশ্য দেখিবলৈ পোৱা গৈছিল সেইদিনা ঢেকিয়াজুলি চহৰত। ৰিকেপৰ পিছতে আমি উভতি আহিছোঁ মূল ভিডিঅ' পৰ্বলৈ। যোৱাটো ভিডিঅ'ত আমি দেখুৱাইছিলোঁ ঢেকিয়াজুলি চহৰৰ মাজমজিয়াত লোকনায়ক কমেও কুমাৰ দাস মহাবিদ্যালয়ৰ বিশাল শোভাযাত্ৰা যোৱাৰ মুহূৰ্তখিনি। আজিৰ ভিডিঅ'ত শোভাযাত্ৰা যোৱাৰ মুহূৰ্তখিনিৰ লগতে ঘূৰি অহাৰ মুহূৰ্তখিনিও আমি সংযোজন কৰিছোঁ। আনহাতে ঢেকিয়াজুলিৰ দুই এখন ঠাইৰ কিছুমান সৰু সৰু ফুটেজো আজি আপোনালোকক দেখুৱাই থৈ যাম। লগতে সোণালী জয়ন্তীৰ অন্যান্য কাৰ্যক্ৰমৰো আমি বিৱৰণ দি যাম ভিডিঅ'টোৰ মাধ্যমেৰে। তেনেহ'লে আহক আমি আগবাঢ়ো লোকনায়ক কমেও কুমাৰ দাস মহাবিদ্যালয়ৰ সোণালী দিনৰ সোণালী ক্ষণলৈ। শোভাযাত্ৰাৰ মাজেৰে গৈ থাকোঁতে আমি দেখিবলৈ পাইছিলোঁ ঢেকিয়াজুলি চহৰৰ 11 শ্বহীদৰ স্মৃতিত নিৰ্মাণ কৰা সেই শ্বহীদ স্তম্ভটি। কণ্টেক্ট নিৰণে ৰোৱা হেৰা বাটৰুৱা সেই দিনটোৰ কথা সোঁৱৰাই এবাৰ তোমাৰ আজিৰ দিন ৰচিবৰ বাবে চিনেমা দিছিলোঁ আমি ইয়াতেই প্ৰাণ বিসৰ্জন। এয়া ৰাস্তাৰ কাষত মাৰোৱাৰী পঞ্চায়ত ঢেকিয়াজুলিৰ দ্বাৰা পানীৰ ব্যৱস্থা। ইয়াৰ দৃশ্যত আপোনালোকে দেখিবলৈ পাইছে বৰদিন সাংস্কৃতিক শোভাযাত্ৰাত অভিনেত্ৰী শ্ৰীযুতা বৰা গোস্বামী। Oh,
এনেকৈ কিছুদূৰ আগুৱাই যোৱাৰ পিছত এটি ইউ টাৰ্ণেৰে আৰম্ভ হৈছিল উভৰণ যাত্ৰা। ভোকে পিয়াহে ভাগৰে যেতিয়া শোভাযাত্ৰাকাৰীসকলৰ কলেজত প্ৰৱেশ কৰিছিল তেতিয়া তেওঁলোকক সুন্দৰভাৱে আপ্যায়ন কৰা হৈছিল সোণালী জয়ন্তী সমাৰোহৰ খাদ্য বিভাগৰ লগত জড়িত বিভিন্নজনে। আহাৰ বিৰতিৰ পিছতেই প্ৰথম মুকলি সভা, মুখ্য অতিথি ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য, মুখ্য উপদেষ্টা সৰু অসম ছাত্ৰ সন্থা। অলপ দূৰকৈ লাগিব, আমি জিলিকিম, অলপ জিলিকিছে আৰু অলপ লাগিব। আচ্ছা, শোভাযাত্ৰা কৰি ভাগৰ লাগি আছে ন, এইবাৰ একদম জোৰদাৰ লাগিব একদম। আমি জিলিকিম, অঁ এইবাৰ জিলিকিছে, এইবাৰ জিলিকিছে। আমি জিলিকিম, আমাৰ মহাবিদ্যালয়ত জিলিকাম, অসমত জিলিকাম। আৰু এবাৰ খুব জোৰকে, আমি জিলিকিম, আমাৰ মহাবিদ্যালয়ত জিলিকাম, অসমত জিলিকাম। সকলোৱে যাতে যাতে বাক্যটো যাতে হৃদয়ত অংকন কৰি লয় তাৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এতিয়া মই এটা শব্দৰে মোৰ কবলীয়াখিনি সামৰিম, আৰু সেই শব্দটো হ'ল, সেই শব্দটো হ'ল মা। মা বুলি ক'লে আমাৰ মনটো কিমান ভাল লাগি যায়। মা বুলি ক'লে মনত এটা সুকীয়া উপলব্ধি হয়, মন পুলকিত কৰে, মনত সাহস আহে, উদ্যম আহে, মনত আনন্দ আহে, মন অনুপ্ৰাণিত হয়। কিমান ভাল লাগে মা বুলি ক'লে। আমাৰ দেউতাই আমাৰ ডাঙৰ ডাঙৰ সমস্যাবোৰ সমাধান কৰে, কিন্তু কিবা হ'লে আমি মাৰ ওচৰলৈ যাওঁ। কিবা হ'লেই মহাবিদ্যালয়ৰ পৰা গ'লেই মাৰ ওচৰলৈ, বন্ধৰ দিনত মাৰ কোলাত শুই থকা পৰিৱেশটো, মহাবিদ্যালয়ৰ পৰা যোৱাৰ লগে লগে মায়ে বাঢ়ি দিয়া গৰম ভাতৰ কাঁহীখন, মাৰ চাদৰৰ বাহ, আৰু কোনটো ভাল লাগে, মা মা যদি গোন্ধায় মা মা গোন্ধটো বিৰাট ভাল লাগে। আমাৰ যদি মাৰ ওচৰলৈ গ'লে মা মা গোন্ধায় নহয়, খুব ভাল লাগে মা মা গোন্ধটো। মানে কিবা সমস্যা হ'লেই যে মাৰ ওচৰলৈ যাওঁ, যিকোনো সমস্যা হ'লে মাৰ ওচৰলৈ যাওঁ, ডাঙৰ ডাঙৰ কথাবোৰ দেউতাই সমাধান কৰে। গতিকে মোৰ কেইগৰাকী শিক্ষাগুৰুয়ে কৈছিল যে জীৱনৰ বাটত আগুৱাই যাওঁতে আমি সদায় তিনিটা মা আমি মনত ৰাখিব লাগিব। সেই তিনিটা মাৰ কথাই ক'ব খুজিছোঁ। প্ৰথম মা হ'ল আমাৰ মা দেউতা আৰু শিক্ষাগুৰু, প্ৰথম মা। দ্বিতীয় মা আমাৰ মাতৃভাষা, আৰু তৃতীয় মা হ'ল আমাৰ মাতৃভূমি অসম। এতিয়া দৃশ্যত ঢেকিয়াজুলিৰ স্থানীয় সাংবাদিকসকলক একেলগে দেখা পোৱা গৈছে। আপুনি ভাষণত কৈছে যে তিনি ঘণ্টা সময় আপুনি যান জঁটত ফঁচিছে, তাৰপিছত আহি উপস্থিত হৈছে, তথাপিও এটা আপোনাৰ মনত সন্তুষ্টি লাভ কৰিছে, কি ক'ব?